গোটত যদি সভানেত্ৰী সম্পাদিকা থাকে তাৰ দায়িত্ব বহুত থাকে গম পায় নে নাপায় তাৰপিছত আমাৰ গোটত লোন আহিছে লোনটোৰ খবৰ দিব লাগে সকলোকে আমাৰ গ্ৰু গ্ৰুপ হোৱাটছপ খোলা আছে নজনীৰে স্মাৰ্ট মোবাইল আছে সেইকাৰণে গম পাই যায় এজনী আকৌ কি পেড মোবাইল আছে সেইজনী গম নাপায় মানুহ যেন কি পেড এটাৰ ইমানেই তল পৰা মানুহ মই দেখা নাই দেই তাৰপিছত মই ক'লোঁ কি দহজনীটো যাব লাগিব বেংকত সেইজনীটো গমেই নাপায় যাওঁ খোজকাঢ়ি খোজকাঢ়ি মানুহজনীক খবৰটো দিওঁ ৰাতিপুৱা চাহ চাহ খাই মেলি ওলাই গ'লোঁ গৈ পেলাই মানুহজনী চোতাল সাৰি আছিলে মই কৈছোঁ হেৰি বোলে শুনক কৈছে অঁ আপুনি বাইদেউ আহকচোন আহক মই ক'লোঁ কি আমাৰ গোটত বোলো লোন আহিছে তিনি লাখ টকা আমি দহগৰাকী যাব লাগিব বোলো বেংকলৈ সেইকাৰণে আপোনাতো বোলে মেছেজ নাপায় সেইকাৰণে জনাবৰ কাৰণে আহিছে কথা চথা পাতিলে কৰিলে বহিৰ ভিতৰত বহি আছোঁ বহি আছোঁ আয়ো ই মানুহজনী টচৰ পৰা মচ হোৱা নাই একাপ চাহতো দূৰৰ কথা পানী ঠাণ্ডা পানী এগিলাচো নুশুধিলে তাৰপিছত মানুহজনী যেতিয়া মই কথা চথা পাতি উঠি আহিব লৈছে তেতিয়া ক'লে কি অ' বেয়া নাপাব আমাৰ গেছজন নাই সেইকাৰণে চাহ একাপ দিব নোৱাৰিলোঁ মই পিছত বেয়াটো নাপাওঁ দিয়া মানুহ এক কথা নিদিয়া মানুহ দহ কথা বোলো আপুনি চাহ নোহোৱাত ঠাণ্ডা পানী এগিলাছো সুধিব পাৰিলেহেঁতেন বুজিছে নাই সেই বাদ দিয়ক আৰু এতিয়া মই যাওঁ এনে ক'লোঁ তাৰপিছত মোৰ ঘৰৰ চাবিটো থাকি আহিল তাত মই আধা বাট বাই লওঁ চাবিন আনিলোঁ গৈ পেলাই আকৌ ঘূৰি গ'লোঁ দেখোঁ মানুহজনী গেছ জ্বলাই চাহ খাই আছে তাই মোক দেখি থটমত খাই গ'ল তাই মই একো নকলোঁ আৰু গম পালোঁৱেই মানুহজনী কিমান কৃপিন যেন আৰু যেন চাহ একাপ কি মুিলে উটি যায় গম পায়নে নাপায় কিন্তু মানুহৰ কথা থাকি যায়